মোৰ মা কথাটো সেইটো মোৰ মা এই সেলফি টেলফি নহয় দেই সেইবোৰ খা ঘুলিলে আহিবি সেলফি বালফি চৰ এটা কথা কম এই গানটো মানে মোৰ লিখিবলৈ বৰ মন নাছিলে কিন্তু মই নিলিখিলোঁ মই সমৰক দিলোঁ তই লিখ আৰু এই এনেকুৱা ধুনীয়া লিখিছে হা প্ৰথম দিনা মই যেতিয়া গাবলৈ লৈছোঁ মই কান্দিছোঁ I was crying it was like এই মাকক কেনেকৈ ডেছক্ৰাইব কৰিব পাৰে এজনী মা মোৰ মা মই খালি এটা কথা কৈছোঁ যে মোৰ মা অকল সেই লাইনটো থাকিব লাগিব বাকীখিনি তই লেখ বাকীখিনি ফালি দিছে খালি এটা কথা কওঁ মানে এই এলবামটো মই 5 বছৰ লগাইছোঁ বনাওঁতে আৰু আপোনালোকে যিবিলাক অসমীয়া গান শুনি আছে এতিয়া টিভিত যিবিলাক ওলাই আছে ঝিঞ্জিকি তেনেকুৱা গান নহয় প্ৰথম কথা ইটছ এ মেচিউৰ্ড থিং চ' সেই ধৰণে শুনিব লাগিব সেইটো নহয় দেট ইজ জুবিন গাৰ্গ চ' সেই এটিটিউডটো আছে চব গানত প্ৰত্যেকটো গানত এতিয়া মই এটা গান বনাম ইটছ কল্ড কেতিয়া ৰ'দে মাতে কেতিয়াবা ৰ'দে মাতে কেতিয়াবা বৰষুণে ইউ আৰ ডেড সেইটো মই কি কাৰণে লিখিলোঁ সেইটো আপোনালোকে 15 বছৰ পিছত বুজি পাব মই বহুত বছৰ এলবাম কৰা নাছিলোঁ আজিকালি কোনো এলবাম নকৰে চবে এটা গান কৰে ঝিংকা চিকা সেইটোৱে কৰে পথাৰত নাচি থাকে বেলেগ একো নাই আৰু পথাৰৰ ছোৱালীকে যিমান লৈ বিহু নাচ নাচিব মই লং সেইটো হৈ গ'ল পাৰে চবে সেইটোৱে কৰি আছে অলপ বেলেগ কৰ কিবা you did something different so I'm doing 3-4 videos now কি হৈছে হেমন্ত কি কৈছে এইগিলা